দেখোন নাহিল খোকা এতিয়াও দেখোন নাহিল খোকা ভাবিছা খুদামা ক'ত এজন ভিক্ষাৰী ব্ৰাহ্মণ ক'ত এজন ৰজা ক'ত এজন ভিক্ষাৰী ব্ৰাহ্মণে ক'ত এজন ৰজা পুতৰ পাত্ৰ হ'বলৈ আহিছ ঘূৰি যা খুদামা ঘূৰি যা তই সস্তাৰে মোক সাক্ষাৎ নকৰাকৈ তুমি গুচি যাব বিচাৰিছিলা তুমি বহুত পলম কৰিলা খোকা পলম তুমি কৰিলা খোকা মই বহুত পলম কৰিলা নাই মই তোমাক সদায় মনত ৰাখো তেন্তে অহা নাছিলে কিয় ইমান মোৰ ভুল হৈ গ'ল খোকা মোক ক্ষমা কৰা খোকা তুমি ভাবিছিলা মই যে দ্বাৰকাৰ অধিপতি হৈ তোমাক চিনিবলৈ অস্বীকাৰ কৰিম তুমি সত্য অনুমান কৰিছা চমৎকাৰ চমৎকাৰ বিশ্বাস তোমাক মোৰ বন্ধুত্বক তুমি আজিও নিচিনিলা মোৰ বন্ধুত্বৰ ওপৰত তোমাৰ অলপ মানুহ ভৰসা নাই তুমি বাৰু কেনেকৈ ভাবিব পাৰিলা মোৰ পৰম মিত্ৰ শৈশৱৰ লগৰীয়াক মই সিংহ দুৱাৰৰ পৰা উভতি যাবলৈ সঁচাই মোৰ ভুল হৈ গ'ল মই ভবা নাছিলো খোকা তুমি মোক ক্ষমা কৰি দিয়া সখা ক্ষমা খুজি আৰু মোক লজ্জিত নকৰিবা ব'লা সখা এতিয়া আমি কাৰেঙলৈ যাওঁ আহা সখা নালাগে খোকা তোমাক মোৰ চোৱাৰ বৰ হেঁপাহ আছিল খোকা আৰু সেই আশা মোৰ পূৰ্ণ হ'ল খোকা মই আৰু তোমাক স্বস্তিত নেপেলাওঁ খোকা মই ঘূৰি যাওঁ খোকা সখা বুজা নাই মই তোমাৰ কথাৰ অৰ্থ মই চোৱা খোকা মোৰ গাত
মলিয়ন বস্ত্ৰ আৰু মই এজন দৰিদ্ৰ ব্ৰাহ্মণ। হে তোমাৰ বন্ধুবৰ্গই যদি মোক তোমাৰ লগত দেখি তোমাক জ্ঞান কৰে আৰু তোমাৰ পত্নী হবে যদি মোক দেখি তোমাক জ্ঞান কৰে সখা, মই কোনকতে সহ্য কৰিম? গা মই ইয়াৰ পৰাই উভতি যাওঁ, মই আৰু নাযাওঁ সখা। সখা, তুমি কিন্তু পূৰ্বৰ দৰেই সৰল হৈ আছা। তোমাৰ আগমন মোৰ আকৌ মানহানি হ'ব কিয়? বৰঞ্চ তোমাৰ আগমনত মোৰ এই দ্বাৰকাৰ ধূলিকণা পৰ্যন্ত পবিত্ৰ হৈ থাকিব। তুমি বাৰু কেনেকৈ ভাবিব পাৰিলা সখা যে মই তোমাক উভতি যাবলৈ দিম? মোৰ ভুল হৈ গ'ল সখা। মই তোমাক সদায় মনত পেলাওঁ। সখা, মই মোৰ অন্তৰত কেৱল তোমাৰ এই ছবিখনি ৰাখিছোঁ। সখা, তোমাৰ কোনো কথাই মই শুনিব নোখোজো। ব'লা সখা, তোমাৰ স্বাগতৰ বাবে ৰৈ আছে কাৰেঙৰ সকলো বাসিন্দা। ব'লা সখা, ব'লা। ৰুক্মিণী, চোৱা মোৰ বাল্য বন্ধু সুদামা। কৃষ্ণ আহা সখা। গোপাল গোবিন্দ যদুনন্দ কৃষ্ণৰ চৰণে লৈলো শৰণ। সখা, সখা, বহিবাক দিলা কৃষ্ণে সুবৰ্ণ আসন। পাৱ ধুৱাই লন্ত হৰি আনন্দিত মন।
সখা ওকা পথৰ কণ্টকে ক্ষত বিক্ষত কৰিলে তোমাৰ দুখানি চৰণ ওকা তুমি চাগে বৰ কষ্ট পাইছা ন সখা চমৎকাৰ ওকা চমৎকাৰ ওকা চোৱা ওকা মোৰ সকলো দুখ দুৰ্দশা সকলো আঘাত নাইকিয়া হ'ল ওকা ওকা মই গাত মই যথেষ্ট বলো পাইছো ওকা বাৰু সখা এটা কথা কোৱাচোন বাৰু মোক গৃহৰ পৰা আহোঁতে নিশ্চয় তুমি মোলৈ সুস্বাদু দ্ৰব্য আনিছা নাই নাই সখা মই তোমালৈ একো অনা নাই সখা মই তোমালৈ একো অনা নাই দিয়া সখা যি দ্ৰব্য আনিছা লজ্জাক উপেক্ষি দিয়াই পিক্ষণ তাতে মই ভুঞ্জু পেট ভৰি দুষ্ট হওক সমস্ত চৰাচৰ নাই সখা মই তোমালৈ একো অনা নাই মই একোৱে অনা নাই তোমালৈ মই সুধা হাতে আহিছো সখা মই সুধা হাতেৰে আহিছো সখা সখা মোৰ স্বভাৱ যদিহে নাজানা তেন্তে কওঁ শুনা অতি অল্প বস্তু যদিও ভক্তজনে মহাস্নেহে আমাক কৰে সমৰ্পণ তেন্তে সেই বস্তু হয় অসংখ্যাত কিন্তু অভকতে যদি নানাবিধ বস্তু মোক দিয়ে তাত কিন্তু মোৰ অলপো আগ্ৰহ নাই সেয়ে সখা যি দ্ৰব্য আনিছা দিয়া শীঘ্ৰে সখা মই একো অনা নাই সখা তুমি মিছাতে মোক ভুল বুজিছা সখা মই সম্পূৰ্ণ দৰিদ্ৰ ব্ৰাহ্মণ মই সুধা হাতে আহিছো বাৰু হ'ব সখা নালাগে তোমাৰ দ্ৰব্য সখা এটা কথা কোৱাচোন বাৰু সখা সখা তোমাৰ মিত্ৰই নিৰ্মাণ কৰা এই দ্বাৰকা নগৰ কেনে লাগিছে তোমাৰ সখা অপূৰ্ব সখা সঁচাই অপূৰ্ব চোৱা সখা সখা দ্বাৰকাৰ মনোৰম দৃশ্য চোৱা চোৱা সখা সখা চতুৰ্দিশে সুন্দৰৰ বিকাশ চোৱা সখা ইমান সুন্দৰ সখা সঁচাই অপূৰ্ব তোমাৰ দ্বাৰকা নকৰিবা নকৰিবা তেনেকা নকৰিবা সেইকাৰণে দ্ৰব্য দিবলৈ তুমি মোক অস্বীকাৰ কৰিছিলা মই মানে লাজ কৰিছিলো মোক ক্ষমা কৰা মোক ক্ষমা কৰা সখা তুমি সামান্য বুলি ভবাই চাউলমুঠিয়ে মোক যে কিমান আনন্দ দিছে তুমি হয়তো অনুমানেই কৰিব পৰা নাই প্ৰেম ভাৱেৰে অনাই চাউলমুঠি মোৰ বাবে মহামূল্যৱান ৰত্ন সদৃশ এয়া সংসাৰৰ সৰ্বোত্তম আৰু অমূল্য উপহাৰ আৰু ইয়াকে দিবলৈ তুমি মোক অস্বীকাৰ কৰিছিলা
কি কৰে নাথ আৰু অন্ন ভুঞ্জিব নালাগে আপুনি একমুঠি চাউল যেতিয়াই ভুঞ্জিলে ত্ৰিজগত সন্তুষ্ট হৈ বিপ্ৰক সকলো সিদ্ধি দিলে গতিকে নাথ এইমুঠি তেজি ৰাখক এই অভাগীৰ বাবে নতু এই অভাগীও যাব লাগিব বিপ্ৰক সেবিবৰ বাবে নাথ আপোনাৰ বন্ধুৱে অনা উপহাৰ কেৱল আপুনি গ্ৰহণ কৰিব নেকি অৰ্ধাংগিনী হোৱা স্বাৰ্থত আমাৰতো অধিকাৰ আছে দিয়ক দিয়ক নাথ আমি সকলো ভগ্নীয়ে মিলি এই দ্ৰব্য কৰিম ভোজন এহি বুলি হৰি একমুঠি ধৰি ভুঞ্জিলন্ত আনন্দত আৰু মুঠি ধৰি খাইবাক খোজন্তে ধৰিলা লক্ষ্মীৰ হাত সখা আজি মোৰ অতীতৰ স্মৃতিবোৰ বৰ ৰোমন্থন হৈছে সখা সখা মোৰো মনত পৰিছে সখা আমি যে বৃন্দাবনৰ পাৰত গৰু চৰাই থাকোতে সখা তুমি যে মধুৰ মুৰলী বজাই গোপীসমূহক বলিয়া কৰিছিলা সখা আৰু মনত আছে সখা তুমি যে গোপীসমূহ কাপোৰ কানিবোৰ চুৰ কৰি আনি গছৰ ডালত থৈ দিছিলা সখা মনত পৰিছে দে নিশ্চয় সখা আৰু যে সখা তুমি যে মধুৰ মুৰলী বজাই সমগ্ৰ ব্ৰজধাম বলিয়া কৰিছিলা সখা পুনৰ বজোৱাচোন পুনৰ এবাৰ বজোৱা সখা ভক্তৰ অধীন ভগৱান সেয়েহে ভকতৰ মনোবাঞ্ছা পূৰণ কৰাটো মোৰ একমাত্ৰ কৰ্তব্য বলা সখা আমি পুনৰ দুয়ো উভতি যাওঁ বৃন্দাবনৰ মাজলৈ যুগে যুগে ধন্য হৈ ৰ'ল সখা
মোৰ সেৱা কৰা সখা তোমাৰ স্থান নহয় যাওক তোমাৰ স্থান সদায় মোৰ হৃদয়ৰ মাজত সখা সখা আজিৰ হন্তে তোমাৰ আৰু মোৰ বন্ধুত্ব চিৰস্মৰণীয় হৈ থাকিব সখা ময়ো চিৰদিন তোমাৰ সেৱাৰ ঋণী হৈ থাকিল ব'লা সখা সেই আজি এই ৰাতিটো কটাই এই কালিলৈ আকৌ মই মোৰ পত্নী আৰু পুত্ৰৰ ওচৰলৈ ঘূৰি যাব লাগিব সখা সখা ব'লা ব'লা সখা সখা